ভায়োলিন বজোৱা মোৰ এটা হবিহে দেই। মই তাৰমানে আৰু ইয়াত কদন বিশ্ববিদ্যালয়ত অহাৰ পিছৰ পৰা মোৰ ভায়োলিন বজোৱাটো বহুত কমি গৈছে। গতিকে মই এটা গান বজাম আৰু ভুল ভাটি হ'ব যে সেইটো নিশ্চয়, কাৰণ মোৰ প্ৰেক্টিচ কৰা নাই। আজি ৰাতিপুৱাই অফিচত আহিছোঁ, আহি ঘৰলৈকে যোৱাই নাই, গতিকে ভুল নিশ্চয় হ'ব, তাৰ কাৰণে ক্ষমা কৰিব। Thank you.